ভিডিওটোত অসমৰ টপ 10 ডজনৰ মিউজিক পপুলাৰ বিষয়ে কবলৈ ওলাইছো আহক আমি ভিডিওটো এতিয়া ষ্টাৰ্ট কৰো এইজন হৈছে তৰুণ তন্ময় তেওঁ ইউটিউব সাবস্ক্রাইবার হৈছে 11.4k আৰু তেওঁৰ ভিডিও আপলোড কৰা হৈছে মাত্ৰ 6টা খুবেই কম আপলোড কৰা হৈছে ভিডিও আৰু আপোনালোকে ভিডিওকেইটা সার্চ কৰি চাব পাৰে এইজন হৈছে অংগৰাগ মহন্ত তেখেতৰ ইউটিউব চেনেলৰ সাবস্ক্রাইবার হৈছে 10 লাখ আৰু ভিডিও আপলোড কৰা হৈছে 112টা আৰু তেখেতৰ ইউটিউব চেনেলটোৰ পাপন নামেৰে খোলা হৈছে তেওঁ হৈছে গীতালিবা তেখেতৰ ইউটিউব চেনেলত সাবস্ক্রাইবার হৈছে 137 লাখ আৰু ভিডিও আপলোড কৰা হৈছে 39টা আৰু তেখেতৰ ইউটিউব চেনেলটোৰ নাম হৈছে গীতালি মিউজিকেল এইজন হৈছে দেৱজিৎ বৰুৱা তেখেতৰ ইউটিউব চেনেলত সাবস্ক্রাইবার হৈছে 68.9k আৰু তেখেতৰ চেনেলটোত ভিডিও আপলোড কৰা হৈছে 19টা আৰু তেখেতৰ চেনেলটোত দেৱজিৎ বৰুৱা অফিচিয়েল নামেৰে খোলা হৈছে এইজন হৈছে ভিগু কৈশ্যপ তেখেতৰ ইউটিউব চেনেলত সাবস্ক্রাইবার হৈছে 10.6 লাখ আৰু তেখেতৰ চেনেলটোত ভিডিও আপলোড কৰা হৈছে 180 আৰু তেখেতৰ ভিডিওসমূহ খুবেই এইজন হৈছে কুসুম কৈলাস তেখেতৰ ইউটিউব চেনেলত সাবস্ক্রাইবার হৈছে 8.25 লাখ আৰু তেখেতৰ চেনেলটোত ভিডিও আপলোড কৰা হৈছে 32 আৰু তেখেতৰ ভিডিওসমূহ খুবেই জনপ্ৰিয় এইজন হৈছে মন্টুমণি হৈকিয়া তেখেতৰ ইউটিউব চেনেলটোত সাবস্ক্রাইবার হৈছে 3.6 লাখ আৰু তেখেতৰ চেনেলটোত ভিডিও আপলোড কৰা হৈছে 92 আৰু তেখেতৰ ভিডিওসমূহ খুবেই জনপ্ৰিয় এইজন হৈছে আচুৰ্য বৰপাত্ৰ আৰু তেওঁ তেখেতৰ ইউটিউব চেনেলটোত সাবস্ক্রাইবার হৈছে 9.72 লাখ আৰু তেখেতৰ চেনেলটোত ভিডিও আপলোড কৰা হৈছে 76 আৰু তেওঁৰ ভিডিওসমূহ খুবেই জনপ্ৰিয় আৰু এইজন হৈছে আমাৰ সকলোৰে মৰমৰ নীলাকাশদা আৰু তেওঁৰ সাবস্ক্রাইবার হৈছে 12.4 লাখ আৰু তেওঁৰ চেনেলটোত ভিডিও আপলোড কৰা হৈছে 39 আৰু তেওঁৰ ভিডিওসমূহ খুবেই জনপ্ৰিয় আৰু এইজন হৈছে আমাৰ সকলোৰে অতি মৰমৰ জুবিন দা আৰু তেওঁৰ সাবস্ক্রাইবার হৈছে 31 লাখ আৰু তেখেতৰ চেনেলটোত ভিডিও আপলোড কৰা হৈছে 4.7k আৰু তেওঁৰ ভিডিওসমূহ অসমত খুবেই জনপ্ৰিয়তা লাভ কৰে আমাৰ এই RDX ডেকা চেনেলটো প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ হ'লে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ